Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amravati bah, e bah bah bah, Amravati bah, e bah Amravati bah. Ki hol? Iya. Bhoot. Bhoot. Toh mughar kunu nae bolii janiyo. Duaara thoke isli kyo? Allar ko shom koi suko kai. Bitorat zin bo dikhon nasil hai lagi tu. Aro ami ki sur kori baile ki halla kori jam niki. E teri bhul bujise. Apnal kor health insurance hoi kolu bolii thorok. Ki? Sasthya bima. Toka gal dije premium dibo lagibo. Tur bapere dibo. Nalage dibo. Ulutai premium dibo he? Ki? Salam sahab. Good morning. Welcome to Amravati. Amravati ek matra sahanat pohra diya sipahi. Indra Mohan Das haji sahab. Indra Mohan? Indra Mohan pohra diya. Oh, moi pohra nile kune pohra diya. Gute Amravati defense daito to mur hatate. Hey guru. Indra hol sogar raja. Etoy? Hey hon? Okhon ola hingha kon. Ki kobo sahab? কপাল সরকারি সাকরি চাউল খাবলে ভগবান লিখিবলে পাহইল কিমান ইন্টারভিউ দিলু ইমান দৌড়িলু না নহলে এটা কি জানি ইন্ডিয়া পাকিস্তান বর্ডার ডিউটি মাই থাকিল হেতাম বাবা রয়া ডিউটি ঠিকে কইছন না মু ডিউটিত কবি বি হেরা ফেই না পাবো একদম সারা এরিয়া আন্ডামাই কন্ট্রোলত আছে পাগল হ আমার ঘরে আজি মজা বছর কোন আইছে আপনা ঘরে আপনা ঘর লো না ওসে কথা কো কি উম্বা ওহা কথা আছিল নেকি কে রে বজা আইছে উখ গনে সাবগে কোলা গনে বগাকে ও মনত পড়িছে আপুনি জুয়ার অল পাছতে আইছিলে কি সাই মই আজি ওই কি হৰ আইছিল কো খোজ কাঢ়ি অলপ বগাকে কি বগাকে নহয় নহয় বগা আছিল নে ক'লা আছিলে নহয় বাৰু ছাৰ আজি একো নাই নেকি হাতত মানে ৰাতি বৰ ঠাণ্ডা পৰে যে উকা উকা লাগে যে দুৱাঙো আছিল টুকৰিম বুলি আনিছিল অ দিয়ক এতিয়াহে মনত পৰিছে কি কলা নহয় পখৰা মানে কলা বগা মিক্স পখৰা অ মানে আপুনি যোৱাৰ পিছতে আপোনালোকৰ ঘৰলৈ সোমাই যোৱা দেখিছিলো কুকুৰটো কথা কৈছো আপুনিয়ে সুধিছিল দেখোন কোন যোৱা দেখিছিলো বুলি আপোনালোকৰ বাৰাণ্ডাত বহি আছিল নহয় মই মানুহৰ কথাই সুধিছো ইনফৰ্মেশ্যন একদম শুদ্ধ হ'ব লাগিব আজি আজিকে দুৱাঙৰ পাবি কামত ফাঁকি দিব নোৱাৰে আমাৰ বিপুলৰ দুৱাৰখন খুলিলে না খুলি বহি আছে গুড নাইট পিছে গুড নাইট মানে গুড মৰ্ণিং হে এতিয়া মই ৰাতিটো হোৱা নাই এতিয়া শুবলৈ যাম শুবলৈ যাওঁতে গুড নাইট কয়
মানুহ তো যে আৰু জন্ম হোৱা বাচ্চাটো প্ৰথমতে ডাক্তৰৰ হাততে পৰে, সেইবুলি ডাক্তৰে সেইটো নিজৰ বুলি ক'ব নেকি? মইতো কাকো দায়িত্ব দিয়া নাই, সেইটো হকাৰৰ লগত মোৰ বুজাবুজি আছে। সময়তকৈ আগত মোৰ হাতত দি থৈ যায় আৰু সময়ত মই ঘৰে ঘৰে দি দিওঁ। হকাৰ কাকো পইচাটো হেৰি লৈ যাওকহে, আপোনাৰ কাকতখনৰ বাতৰিবোৰ মই চুবাই খাই শেষ কৰা নাই নহয়। আচলতে গোটেই ছিষ্টেমটোৱে নষ্ট হৈ পৰিছে। কিছুমান আত্মকেন্দ্ৰিক মানুহে আমাৰ সমাজ ব্যৱস্থাটো মূৰৰ পৰা গেলাই পেলাইছে। কিছুমানে হোৱাই নোহোৱাই প্ৰতিবাদ কৰি গেলাতে টেঙা দিছে, সমাজখনক খুচিমাছ বুলি ভাবিছে। মানুহ এনেকৈ হেল্থৰ প্ৰতি সজাগ হ'ব লাগে। আমি আগতে ট্ৰেইনিঙত সদায় গৈছিলো নহয়। আপুনি চাগে নাইট ডিউটি কৰি আহিছে। হ'লেও এনেকুৱা এক্সাৰচাইজ কৰি থকা দেখিলে নিজৰ গালো জোচ আহি যায়। আপোনাৰ বৰদেউ কেতিয়াবাতে উঠিলে হ'বলা। আজি ৰাতিপুৱাটোহে এতিয়া কি হয়, কাউৰী বাহতে জুই লাগে নে কি হয়? বুজিছা পাৰো, আমাৰ ওচৰতে কাউৰী এজনী আছে, নিজকে কুলি চৰাই বুলি ভাবে, কুলি মাত উলিয়াবলৈ এগুলা ৰেৱাজ কৰি চেষ্টা কৰি থাকে, পিছে মাতটো কেনেকুৱা হয় জানা? অ' কেতিয়াবা কাউৰীয়ে নিজৰ ঔকাত পাহৰি মৌহাৰ দৰে পেকমো ধৰে নহয়, দেখিছা আমাৰ ওচৰতে আছে। পাৰো, আমি আকৌ লাঠি টাঙোললৈ ভয় কৰা বিধৰ নহয়। শুনি থাকিবা দেই ৰেৱাজ, ঔষধখনে ক'ৰবাত জেগাত পৰিছে। সেইজনীয়ে আকৌ আপোনাৰ বিয়া টেকেলি ধৰিছিল, একচুৱেলি ন বয়েক মাকৰ দৰে। ই বাজি আহে, এইবোৰ আজিকালি সৌৰ ককাই নহয় শত্ৰু। আচ্ছা ৰ'বাচোন, তুমি মোৰ মিছেছৰ কথা কি কৈছিলা? নাই এনেই, তেওঁ চাগে আপোনালে ৰৈ আছে। এনেকুৱা ধুনীয়া ছোৱালীৰ কাৰণে কিন্তু বহুত চিনেমা বনাই যাব পাৰি দেই। মই চিনেমা বনাম মানুহ নেকি? তথাপি এজনী ধুনীয়া স্বাস্থ্যৱান ছোৱালীয়ে বহুত মানুহৰ স্বাস্থ্য ধুনীয়া কৰি ৰাখিব পাৰে। ধুনীয়া ছোৱালী পাছে পাছে দৈ স্বাস্থ্য বনোৱা মানুহৰ ভাব নাই নহয়। ঘৈণী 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 ঘৈণী, এই লগ কি দৰকাৰ? এই অমৰাৱতীত তোমাক জোকাই লোৱাৰ কাৰ সাহস? অঁ সেইবুলি তুমি নিজৰ স্বাস্থ্যৰ যত্ন ল'ব লাগে। ইমান হেণ্ডছাম ল'ৰা এটাই নিজৰ পাৰ্চনেলিটি ৰক্ষাৰ কাৰণে এইখিনি কষ্ট কৰা দৰকাৰ। মই কিন্তু সুখেৰে এৰি দিয়া মানুহ নহয়, কৈ থলো বেটাৰী চাৰ্জ কৰিবলৈ আমিও জানো।
বাহ অমরাবতী বাহ এ বাহ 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 অমরাবতী বাহ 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 অমরাবতী বাহ এ বাহ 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 অমরাবতী বাহ হব আৰু আপোনাৰ এলাৰ্মটো বন্ধ কৰক ইফালে ভায়েকে ৰাতিপুৱাই যিহে জলপান খুৱাইছে মামা দিবা তাক তেওঁৰ হবলা মুখখন সুদা গোটেইখন হামিদ দৰ্জীৰ কেঁচিখনহে বাটৰ কচু গাত নঘঁহিলে হ'ল সেইবুলি সি মোক বেয়াকে ক'ব আৰু মই শুনি থাকিম কি দৰকাৰ মিছামিছি এই পাগলটোৰ লগত কাজিয়া কৰি বেটেৰী খৰচ কৰিবলৈ মই কিন্তু সুখেৰে এৰি দিয়া মানুহ নহয় কৈ থলো বেটেৰী চাৰ্জ কৰিবলৈ আমিও জানো গুড মৰ্ণিং গুড মৰ্ণিং তুমি এতিয়া মৰ্ণিং ৱাক কৰিব আহিছা যে কওঁতেতো তুমি মোক গুড মৰ্ণিং বুলিয়ে কৈছা কৈছো কিন্তু তুমি মৰ্ণিং ৱাক নকৰা নেকি এ কৰিব পাৰিলেতো ভালেই কিন্তু বৰ এলা লাগে হে লগ এটা হলে ময়ো আৰ্লি মৰ্ণিং উঠি আহিব পাৰোঁ এ লগ কি দৰকাৰ এই অমৰাৱতীত তোমাক জোকাই লোৱাৰ কাৰ সাহস হলেও লগ এজন পালে ভাল লাগে দিয়াচোন হয় নেকি মই ভণ্টিক কম ৰবা তাইও কৈ থাকে তোমাৰো লগ এটা হ'ব তাইৰো স্বাস্থ্যটো কমিব তাইকটো জানাই অঁ সেইবুলি তুমি নিজৰ স্বাস্থ্যৰ যত্ন ল'ব লাগে ইমান হেণ্ডচাম ল'ৰা এটাই নিজৰ পাৰ্চনেলিটি ৰক্ষাৰ কাৰণে এইখিনি কষ্ট কৰা দৰকাৰ হয় নেকি ধন্যবাদ এই অমৰাৱতীৰ কুইন পাৰ্বিনে কৈছে যেতিয়া নহয় পাৰেনে মোক পাৰোঁ বুলি ক'বানা অহ পাৰোঁ ঠিক আছে এতিয়া তুমি তোমাৰ কাম কৰা মই মানে অলপ কটকী আংকালৰ ঘৰৰ পৰা আহিব লাগে আহিছোঁ দেই গুড মৰ্ণিং আংকল অ গুড মৰ্ণিং বহা বহা মই তোমাৰ কথাই ভাবি আছিলোঁ বুজিছা হেৰা হাৰদা ঐ লাতুং দেউতা ঐ চাহৰু একাপ দিবিচোন আমাৰ অৰ্ণৱ আহিছে মই খায়ে আহিছোঁ আংকল সেইবুলি চাহ একাপ নাখাবানে ৰ'বা কালি ৰাতিটো মই ঘৰত নাই তুমি ভাল পাইছিলা নে বেয়া পাইছিলা বেয়া কি ছাগলী নিচিনাকে বেবাই আছা ভাল পাইছিলা নে বেয়া পাইছিলা বেয়া পাইছিলো গুড এনেকৈ উত্তৰ দিব লাগে তুমি কিয় বেয়া পাইছিলা তুমিতো ভাল পাব লাগে নহয় আপুনি নাই যে সেইবাবে মানে ভয় লাগে অকলে অকলে আচ্ছা তাৰমানে তোমাৰ মতে মই তোমাৰ বডিগাৰ্ড মই নাথাকিলে তোমাৰ ভয় লাগে মই তোমাৰ চিকিউৰিটি মইনো তেনেকে কেতিয়া গলো এইমাত্ৰ তুমিয়ে কোৱা নাছিলা তোমাৰ ছোৱালীবিলাকে আমাৰ পুৰুষ জাতিটো কি বুলি ভাবা আমি তোমালোকৰ কি মইনো তেনেকে কেতিয়া গলো এইটো কি কথা কৈছে দাদা মোৰ নাম চিত বাহাদুৰ আছে নহয় তোৰ চিত্ৰটোৰ পৰা বাহাদুৰটো বেলেগ কৰাৰ কথা কোৱা নাই এই গাখীৰৰ পৰা পানী বেলেগ কৰাৰ কথাহে কৈছো আপুনি কি কৈছে মই একেবাৰে বুজা নাই মই বুজা নাই তুমি কিয় নুবুজা মোক
কোন কোন আইছে বাহ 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 অমরাবতী বাহ এ বাহ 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 অমরাবতী বাহ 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 অমরাবতী বাহ এ বাহ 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 অমরাবতী বাহ গাখীৰৰ পৰা যে পানীটো বেলেগ কৰিব পাৰি বিজ্ঞানৰ পৰীক্ষা এটা যে আছে আপুনিও কৰি চাবচোন কৰিব লাগিব কিয় চিত্ৰ বাহাদুৰ তই বোলে পানী বেছিকে দিয় এইটো কি কথা কৈছে দাদা মোৰ নাম চিত্ৰ বাহাদুৰ আছে নহয় তোৰ চিত্ৰটোৰ পৰা বাহাদুৰটো বেলেগ কৰা কথা কোৱা নাই এই গাখীৰৰ পৰা পানী বেলেগ কৰা কথাহে কৈছো এই চিত্ৰ বাহাদুৰৰ গাঁৱৰ পানী মিলোৱাৰ কথা কৈছে তো এই সূৰ্য তোমাৰ আপোনাৰ ফিল্ডত ফুটবল খেলিব পাৰে চান্দ তুমি আপোনাৰ কিটচেনৰ টাৱাত পিঠা বনাই খাব পাৰে কিন্তু মোৰ গাঁৱৰ পানীৰ কোনো ডিফাৰেঞ্চ কৰিব নোৱাৰিব তই জাননে এইখন এডভোকেট কটকী চাহাবৰ ঘৰ হয় আৰু তই তেওঁৰ সন্মুখত যুক্তি দিছো মই উকিল চাহাবৰ লগত তৰ্ক কৰা নাইতো উকিল নহয় উকিল তাকেইতো কৈছো ন উকিল মই উকিল চাহাবক কোৱা নাইতো দেউতা ঐ নদা দেখিছে এতিয়া ওলোতা ইয়াকহে উকিল সোধাব লাগিব আৰে মই উকিল কেলৈ হ'ম উকিলটো চাহাব আছে ন এ বা হ'ব হ'ব দে মই বাৰু উকিলেই ঐ ইয়াক পঠাই দে নহয় নহয় ইয়াৰ গাখীৰৰ চাহ খোৱাতকৈ লাল চাহ খোৱাই ভাল আপোনাক কৈছো দুনিয়াৰ ভেজাল কৰে চন্দ সূৰ্যক তই পিঠা বনাই খাৱ ফুটবল খেল যি কৰি থাক কিন্তু গাখীৰত পানী মিক্স নকৰিবি কৈ থলো কিন্তু ঐ নদা বহক চাহ আনি আছো ঠিক আছে গাখীৰত কোনো কম্পিল নাই সদায় সদায় মিছা কথা কৈ মোৰ নাদাটো গৰম কৰ আৰু দাদা আপুনি কওকচোন আপোনাৰ ঘৰত মই সদায় গাখীৰ দি আছো হ'ব দিয়া তোমাক এনে ধেমালিহে কৰিছে এতিয়া যোৱা নহ'লে আমি আকৌ সকলোৱে ফটা গাখীৰহে খাব লাগিব ৰাম ৰাম অংকিল চাহাব ৰাম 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 হ'ব দে ৰাম ৰাম সূৰ্যকো ফুটবল খেলিবহে আৰু চন্দ্ৰটো পিঠা কোৱাচোন মই থানালৈ যোৱাৰ পাছত ইয়ালৈ কোন আহিছে কোন আহিছিলেনো বাৰু বাহ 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 অমরাবতী বাহ